নমস্কাৰ। এ ডি আৰ ই পৰীক্ষা যিসকলে আপোনালোকৰ দিব, আপোনালোকৰ যিসকলে এ ডি আৰ ই পৰীক্ষা দিব, গতিকে ইয়াতে মই এটা কষ্ট বেনিফিট য'তে বেছি আছে তেনেকুৱা ছিৰিজ এটা আৰম্ভ কৰি আছোঁ। আজি তাৰ প্ৰথম ক্লাছ হয়, মানে আপোনালোকে বাকীখিনিতো পঢ়িবই, প্ৰিপেৰেশ্যনটোতো কৰিয়ে আছে নিশ্চয়, কিন্তু তাৰে লগত এই যিকেইটা ভিডিঅ' মই হাই কষ্ট বেনিফিট ছিৰিজৰ আণ্ডাৰত আপলোড কৰিম, এইকেইটা চাই গ'লে মই আশা কৰোঁ যে নিশ্চয় ইয়াতে আপোনালোকৰ মানে অকণমান সহায় হ'ব। আৰম্ভ কৰিছোঁ পদ্ম এৱাৰ্ডছৰ পৰা। পদ্ম এৱাৰ্ডছ আপোনালোকে হয়তো জানে যে সকলোতকৈ ওপৰত যিটো আছে সেইটো হৈছে আপোনাৰ ভাৰত ৰত্ন। এইকেইটা চিভিলিয়ান এৱাৰ্ডছ হয়। চিভিলিয়ান মানে ধৰক আপোনাৰ মিলিটেৰীত কিছুমান আপোনাৰ এৱাৰ্ডছ দিয়া হয়। চিভিলিয়ান যিখিনি বাকী মানুহ যিখিনি আছে আৰু তেখেতসকলক আপোনালোকৰ পদ্ম এৱাৰ্ডছ দিয়া হয়। তাৰপিছত আছে আপোনাৰ ভাৰত ৰত্নৰ পিছত আছে পদ্মবিভূষণ, তাৰপিছত আছে পদ্মভূষণ, তাৰপিছত আছে পদ্মশ্ৰী। পদ্মশ্ৰী এৱাৰ্ডছ এইবাৰ অসমৰ পৰা তিনিজনে পাইছে পদ্মশ্ৰী এৱাৰ্ডছ। গতিকে এই ছেকশ্যনটোত আপোনালোকৰ যি তিনিজন ব্যক্তিয়ে পদ্মশ্ৰী এৱাৰ্ডছ পাইছে তাৰে এটা কুৱেশ্যন সোধা চান্সটো বহুত বেছি আছে। হয়তো আপোনাৰ এ ডি আৰ ই গ্ৰেড 3 নহ'লে বা 4ত আপোনাৰ নিশ্চয় সুধিব পাৰে, গতিকে নিশ্চয় মনত ৰাখিব। নাম্বাৰ 1 ইয়াতে আছে আপোনাৰ পাৰ্বতী বৰুৱা। পাৰ্বতী বৰুৱা হস্তিকন্যা বুলিও কোৱা হয়। ছ'চিয়েল ৱৰ্ক ছেগমেণ্টত কোনটো কেটেগৰীত পাইছে সেইটো জানা দৰকাৰ। অসমৰ পৰা 3জনে পাইছে, গতিকে আপোনাৰ বহুত ইম্পৰ্টেণ্ট হয় পদ্মশ্ৰী এৱাৰ্ডছৰ পাৰ্বতী বৰুৱা। নাম্বাৰ 2 মনত ৰাখিব শ্ৰী সৰ্বেশ্বৰ বসুমতাৰী। সৰ্বেশ্বৰ বসুমতাৰী এগ্ৰিকালচাৰ ফিল্ডত পাইছে আৰু ইয়াতে আপোনাৰ মিক্সড এগ্ৰিকালচাৰ ইণ্টিগ্ৰেটেড এগ্ৰিকালচাৰ ফিল্ডত পাইছে। আমি চাম ডিটেইলছসমূহ এতিয়া মনত ৰাখিব। নাম্বাৰ 3 ইয়াতে মনত ৰাখিব শ্ৰী দ্ৰোণা ভূঞা। দ্ৰোণা ভূঞা আগেন কোন ছেক্টৰত পাইছে? আৰ্ট ছেক্টৰত পাইছে। এতিয়া পাৰ্বতী বৰুৱা ইণ্ডিয়াজ ফাৰ্ষ্ট ফিমেল মক অল ইণ্ডিয়া লেভেল এক্সামতো এইটো কুৱেশ্যন নিশ্চয় সুধিব আপোনালোকৰ এক্সামত। পাৰ্বতী বৰুৱা ভাৰতৰ প্ৰথম মহিলা মক হস্তিকন্যা বুলিও কোৱা হয় আৰু তেখেতৰ পিতৃও এইটো মানে লাইনতে এইটো ফিল্ডতে জড়িত হৈ আছিলে। ইণ্টাৰনেশ্যনেল ৰেকগনাইজ এলিফেণ্ট এক্সপাৰ্ট হয় আৰু এটা সময়ত যেতিয়া হাতী ধৰি কিনে হাতী বেচা হৈছিলে তেতিয়া মানে তেখেতসকলে জয়পুৰ হওক ভূটান হওক সেনেকৈ ৰয়েল ফেমিলিবিলাকতো মানে হাতী দিয়া কাম কৰিছিলে। তাৰপিছত গভৰ্ণমেণ্টে এইটো ৰেগুলেশ্যন বন্ধ কৰি দিলে আৰু তাৰপিছত আপোনাৰ যিবিলাক আজিৰ সময়ত আপোনাৰ কনজাৰ্ভেশ্যন ৰিলেটেড কাম হয় তাতে জড়িত হৈ আছে। ৱেষ্ট বেংগলতো তেখেতক মতা হৈছিলে হস্তিকন্যা পাৰ্বতী বৰুৱাক ৱেষ্ট বেংগলতো মতা হৈছিলে যেতিয়া তাতে 50টা এলিফেণ্টৰ গ্ৰুপ এটা আছিলে, ৰাস্তা হেৰাই গৈছিলে। তাৰপিছত তেখেতে কেনেধৰণে মানে ঠাণ্ডা কৰিলে এলিফেণ্টকেইটা সেই বিষয়েও আপোনাৰ নিউজত হয়তো আপোনালোকে দেখা পাইছিলে। আৰু তেখেতৰ ওপৰত BBC ডকুমেণ্ট্ৰিও এখন হৈছিলে, নাম আছিলে কুইন অফ দি এলিফেণ্টছ। কুইন অফ দি এলিফেণ্টছ কাৰ ওপৰত হৈছে? হস্তিকন্যা পাৰ্বতী বৰুৱা। নেক্সট ইয়াতে পদ্মবিভূষণৰ বিষয়ে আপোনালোকক যদি সোধে মানে কোনে কোনে পাইছে সেইটো আপোনালোকে বাকীখিনি চাই ল'ব পাৰে ডিটেইলছখিনি আৰু আপোনালোকে ৱেবছাইটৰ পৰাও এইখিনি চাই ল'ব পাৰে। নেক্সট আমি আহিছোঁ সৰ্বেশ্বৰ বসুমতাৰী। সৰ্বেশ্বৰ বসুমতাৰী এগ্ৰিকালচাৰ ফিল্ডত পাইছে মিক্সড ইণ্টিগ্ৰেটেড ফাৰ্মিং। মিক্সড ইণ্টিগ্ৰেটেড ফাৰ্মিং মানে ধৰক আপোনাৰ হৰ্টিকালচাৰ এগ্ৰিকালচাৰ একেলগে কৰিছে বা ধৰক আপোনাৰ নানান ধৰণৰ বস্তু একেলগে কৰিছে, যেনেকৈ আপোনালোকে শুনিছে ৰাইচ এণ্ড ফিছ ইন দ্য ছেম ফাৰ্ম, তেনেকুৱা ধৰণে মিক্স বস্তুখিনি ইয়াতে একেলগে মাল্টিপল ফাৰ্মিং ইয়াতে কৰিব পাৰিছে, সেইটো আমি মিক্স ইণ্টিগ্ৰেটেড ফাৰ্মিং বুলি কওঁ। তেখেতক কোৱা হয় চিৰাং কা কৃষি চিৰাগ, দ্য লেম্প অফ চিৰাংছ ফাৰ্মছ। চিৰাঙৰ ফাৰ্মৰ লাইট বুলিও কোৱা হয়, লেম্প বুলিও তেখেতক কোৱা হয়। অসম গভৰ্ণমেণ্টে ইয়াৰে আগতে অসম গৌৰৱ এৱাৰ্ডো তেখেতক দিছে। আৰু ইয়াতে ফাৰ্মটোৰ নাম কেতিয়াবা যদি সোধে যে বৰদৈচিলা ফাৰ্মাৰ প্ৰডাক্ট কোম্পানী লিমিটেডৰ লগত কোন জড়িত, আপোনালোকে লিখিব পাৰে যে সৰ্বেশ্বৰ বসুমতাৰী জড়িত। নেক্সট শ্ৰী দ্ৰোণা ভূঞা। দ্ৰোণা ভূঞা কিহৰ কাৰণে? ওজাপালি আপোনালোকে নিশ্চয় শুনিছে আৰু দেওধানী ডান্স, দেওধানী নাচৰ কাৰণে। গতিকে অসমৰ পৰা নিশ্চয় ইয়াতে মনত ৰাখিব PDS পাব্লিক ডিষ্ট্ৰিবিউচন ছিষ্টেম। পাৰ্বতী বৰুৱা, দ্ৰোণা ভূঞা, সৰ্বেশ্বৰ বসুমতাৰী, মনত থাকি যাব PDS, ঠিক আছে? আৰু কোনটো ফিল্ডত পাইছে? পাৰ্বতী বৰুৱা পাইছে ছ'চিয়েল ৱৰ্ক, দ্ৰোণা ভূঞা ওজাপালি, গতিকে ইয়াতে আপোনালোকৰ মনত থাকি যাব আৰ্টৰ লগত, আৰু সৰ্বেশ্বৰ বসুমতাৰী ইয়াতে এগ্ৰিকালচাৰ মিক্সড ইণ্টিগ্ৰেটেড ফাৰ্মিং। অ'কে, চ' এই 3টা আপোনালোকে নিশ্চয় খেয়াল ৰাখিব। ধন্যবাদ।